বৃহস্পতিবাৰে পুৱাৰ ভাগত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ আৰু মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে আজি ডিফু নগৰত প্ৰচণ্ড ৰোদত শোভাযাত্ৰা কৰি খুবুজাৰে ছাত্ৰ সংগঠনে সন্মিলিত ছাত্ৰ সংগঠন কাৰ্বি আংলঙৰ শতাধিক সদস্যই বিজেপি আৰু কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি আহি পৰিষদৰ সচিবালয়ৰ মূল প্ৰৱেশ গেট উত্তাল কৰি তোলে। সংগঠনটোৰ সাধাৰণ সম্পাদক জিন্তু হাজৰিকাই কয় যে কাৰ্বি আংলং জিলাৰ উচ্চতৰ আৰু উচ্চ মাধ্যমিক বিদ্যালয়সমূহত 5-6গৰাকীকৈ শিক্ষকৰ পদ খালী আছে। 208খন এজনীয়া প্ৰাথমিক বিদ্যালয় আছে। কাৰ্বি আংলং জিলা টেট উত্তীৰ্ণসকলক আজিও নিযুক্তি নিদি প্ৰভাৱশালী মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে গুণগত শিক্ষাৰ ভাষণ দিয়ে। আন্তঃৰাজ্যিক সীমা সমস্যা সমাধান কৰা, নামত চলি থকা ডিফু মেডিকেল কলেজখনৰ গুণগত মান উন্নত কৰাৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা, পুনৰ ডিফু অসামৰিক চিকিৎসালয়খন আন স্থানত প্ৰতিষ্ঠা কৰাৰ দাবীত ছাত্ৰ সংগঠনটোৱে পৰিষদক স্মাৰকপত্ৰ প্ৰদান কৰে। জাতি মাতি ভেটিৰ কথা কোৱা চৰকাৰে সাধাৰণ জনতাৰ মনৰ কথা বুজ লোৱাৰো আহ্বান জনায় ছাত্ৰ সংগঠনটোৱে। এই প্ৰতিবাদী কাৰ্যসূচী এই শাসকীয় বিজেপি চৰকাৰ মিছলীয়া বিজেপি চৰকাৰ বিৰুদ্ধে আজি গণতান্ত্ৰিক আমি ৰাজপথত আজি আন্দোলন কৰিবলৈ বাধ্য হৈছোঁ। কাৰণ কাৰ্বি আংলঙৰ মূল সমস্যা, যোনখিনি কাৰ্বি আংলঙৰ সাধাৰণ ৰাইজৰ যোনখিনি মূল সমস্যা, আমি বিভিন্ন সময়ত অটোমাছ কাউঞ্চিলৰ পৰা দিছপুৰ কৰ্তৃপক্ষলৈ আমি বাৰম্বাৰ দি থকাৰ পিছত গুৱাহাটী চচলত প্ৰতিবাদী কাৰ্যসূচী লোৱাৰ পিছতো কিন্তু এই বিজেপি চৰকাৰে নতুন গণতান্ত্ৰিক তেওঁলোকে যিটো ব্যৱস্থা, সেই ব্যৱস্থা তেওঁলোকে নেমানে। সেইকাৰণে আজি আমি ৰাজপথলৈ আন্দোলন কৰি অটোমাছ কাউঞ্চিলৰ যোনটো অটোমাছ কাউঞ্চিলৰ প্ৰভাৱশালী চি এম ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়াক আমি বাৰম্বাৰ কৈ থকাৰ পিছতো পুনৰ আকৌ আজি আমি 5টা মূল দাবী লৈ আজি এখন স্মাৰকপত্ৰ প্ৰদান কৰিবলৈ আহিছোঁ। আৰু যদি এই আমাৰ 5টা যদি মূল দাবী যদি অটোমাছ কাউঞ্চিলে যদি নেমানে বা ডিছপুট কৰ্তৃপক্ষলৈ যদি নেমানে কিন্তু তেতিয়াহ'লে তীব্ৰত গণতান্ত্ৰিক আন্দোলন হ'ব। এই বিজেপি চৰকাৰে চবকা চাথ চবকা বিকাশ উন্নয়নৰ কথা কয় কিন্তু বাস্তৱত আমি কোনো এই জাতি মাতি ভেটি কোৱা বা ডেভেলপমেণ্টৰ কথা কৈ থকা চৰকাৰখন আমি বাস্তৱত কোনো ইয়াৰ ওপৰত উন্নয়ন দেখা নাই। এই বিজেপি চৰকাৰ এখন মিছলীয়া চৰকাৰ। এই মিছলীয়া চৰকাৰৰ এগেষ্টে আজি অটোমাছ কাউঞ্চিলৰ ধেয়া কৰাৰ কাৰ্যসূচী লৈছে। অনাগত দিনত এই মূল দাবী যদি তেওঁলোকে যদি দাবী মানি নলয় তেতিয়াহ'লে আমি তীব্ৰতৰ গণতান্ত্ৰিক আন্দোলন কৰি অটোমাছ কাউঞ্চিলখন তলা লগাবলৈ বাধ্য হ'ম। চাওক, আমাৰ কাৰ্বি আংলঙত আমাৰ চাওক প্ৰথম মানুহৰ জীৱনতে হৈছে গুণগত শিক্ষাৰ কথা। আজি আমি লক্ষ্য কৰিছোঁ যে কাৰ্বি আংলঙৰ হাইস্কুল হাই ছেকেণ্ডেৰী লেভেলত 600 এবভ ভেকেঞ্চি হৈ আছে। প্ৰত্যেকটো হাইস্কুল হাই ছেকেণ্ডেৰী লেভেলত 7-10জনকৈ প্ৰত্যেকটো হাইস্কুলৰ টেবেলত ভেকেঞ্চি হৈ আছে শিক্ষক। ছিংগল টিচাৰ যোনটো প্ৰাইমাৰী এডুকেশ্যন যোনটো ছিংগল টিচাৰ 208টা ছিংগল টিচাৰ হৈ আছে। তাৰ উপৰি বিভিন্ন ধৰণৰ গভৰ্ণমেণ্টৰ হেৰি লয় গুণগত শিক্ষাক যোনটো আমাৰ দৰিদ্ৰ ল'ৰা ছোৱালীবিলাকে ইয়াৰ গুণগত শিক্ষা কেনেকৈ পাব। সেইকাৰণে আমি এই গুণগত অতি সোনকালে এইটো ফুলফিল কৰিব লাগে বুলি আমি দাবী জনাইছোঁ। আৰু যোনটো বৰ্ডাৰ যোনটো আমাৰ যোনটো কাৰ্বি আংলঙৰ যোনটো বৰ্ডাৰ, এই বৰ্ডাৰটো অতি সোনকালে ঠাই সমাধান হ'ব লাগে। কাৰণ আমি বিভিন্ন সময়ত আমি লক্ষ্য কৰিব পাইছোঁ যে বিভিন্ন সময়ত দুষ্টিকাৰীয়ে যোনটো সাধাৰণ গোৱা ৰাইজক ঘৰ বাৰী ভাঙি দিয়ে, জুই জ্বলাই দিয়ে, তেওঁলোকক মাৰধৰ কৰা আমি লক্ষ্য পাইছোঁ। ইয়াৰ পাৰ্মানেণ্ট আমি চলিউশ্যন বিচাৰিছোঁ। আৰু আমি ক'ব বিচাৰোঁ যে যোনটো কাৰ্বি আংলঙৰ যোনটো মেডিকেল কলেজ, এখন নামত এখন মেডিকেল কলেজ 2019ত যোনটো আমি মেডিকেল কলেজ পাইছিলোঁ, কিন্তু আজি যদি আমি মেডিকেল কলেজত যদি চাবলৈ যাওঁ তাত কোনো ধৰণৰ যেনেধৰণৰ এখন মেডিকেল কলেজত যোনটো ফাংচনিক ব্যৱস্থা হ'ব লাগিল সেই ফাংচনিক ব্যৱস্থাটো আমি লক্ষ্য কৰিব পৰা নাই। সেইকাৰণে আমি ক'ব বিচাৰোঁ যে অতি সোনকালে ডিফু মেডিকেল কলেজখন যোনটো মেডিকেল কলেজৰ অতি সোনকালে ফাংচনিক ব্যৱস্থা হ'ব লাগে। আৰু আমি 5 নম্বৰ দাবী জনাওঁ যে ডিফুৰ যোনটো চিভিল হস্পিটেলখন পুনৰ্জীৱিত কৰিব লাগে কাৰ্বি আংলঙৰ যিকোনো ঠাইত। আৰু আমি ক'ব বিচাৰোঁ যে কাৰ্বি আংলঙৰ যোনটো অটোমাছ কাউঞ্চিলৰ যোনটো টেট যোনটো পাতিছিলে সেই টেট যদি অতি সোনকালে যোনটো কেলিফিকেশ্যন যোনখিনি পাইছিলে তেওঁলোকক অতি সোনকালে নিযুক্তি ব্যৱস্থা কৰিব লাগে বুলি আমি দাবী জনাব বিচাৰোঁ অটোমাছ কাউঞ্চিলৰ। সেই মূল 5টা দাবী লৈ আজি এখন দাবী এখন স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ। আজি এই প্ৰতিবাদী কাৰ্যসূচী বা আপোনালোকৰ যোগেদি জনাব বিচাৰিছোঁ পহপালী চি এম ডক্টৰ তুলিৰাম ৰংহাং, পহপালী চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, যদি এই আমাৰ যদি মূল দাবী যদি নেমানে, গণতন্ত্ৰ যদি তেওঁলোকে যদি কোনো অমান্য কৰে তেতিয়াহ'লে গণতন্ত্ৰক আমি আন্দোলন কৰিবলৈ সম্পূৰ্ণ জগৰীয়া হ'ব এই শাসকীয় বিজেপি চৰকাৰ। থেংক ইউ। কাৰ্বি আংলঙৰ পৰা শ্যাম সিং ৰিপোৰ্ট, অসম টুডে'।